জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা। ইউনিভাৰ্চিটি মোৰ ঠিকনা নহয়, মোৰ ঠিকনা নহয় জালুকবাৰীৰ নগৰবোৰ। এতিয়া মোৰ ঠিকনা সেই যে কামাখ্যাৰ নীলাচলটো। জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা। বহুদিনৰ মূৰত তোমাক লগ পাম, কথা পাতিম আৰু উৎকণ্ঠাৰে চিঞৰি সুধিম, তুমি বাৰু ভালে আছানে? ভাল বুলি ক'লে কথা পাতিম সুখ দুখ আৰু সপোনৰ, আৰু বেয়া বুলি ক'লে দুখৰ সমভাগী হ'ম। জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা। আজি অতদিনৰ অপেক্ষাৰ অন্তত তোমাৰ সান্নিধ্য মোৰ বাবে এটুকুৰা হীৰা। তোমাৰ প্ৰতিটো সময়ৰ সমভাগী হ'বলৈ নোপোৱাটো মোৰ বাবে দুৰ্ভাগ্য। অহ, পাহৰিছিলোঁৱেই, কি খাবা তুমি? আইচক্ৰীম, কল্ড ড্ৰিংকছ নে ড'মিনজৰ পিজ্জা? যিয়েই নোখোৱা কিয়, সকলোতেই পাবা মহানগৰীৰ সোৱাদ। কি, শ্ৰদ্ধাঞ্জলি কাননলৈ নোযোৱা? এহ, নালাগে দিয়া, তাত আৰু এতিয়া ভূপেন দাক নাপাবা। সেইবোৰ এতিয়া আধুনিকতাৰ যৌৱন স্পৰ্শ ডেকা গাভৰুৰ মিলনৰ স্থলী। পাৰা যদি এবাৰ ফাঁচী বজাৰৰ ফালে যাবা, তাত চাবা মহানগৰীৰ ওখ ওখ অট্টালিকাৰ তলত যন্ত্ৰণাত চিৎকাৰ কৰি থকা মানৱতা। তেতিয়া উপলব্ধি হ'ব মহানগৰীৰ সেই মাদকতাবোৰ। কি হ'ল, একোৱেই যে নকলা? খাবানে ড'মিনজৰ পিজ্জা? জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা। সঁচাকৈ কৈছোঁ, জালুকবাৰীলৈ আহিলে মোক লগ নকৰাকৈ নাযাবা।